সকলোকে আমাৰ চেনেল ডাই ডুকলৈ স্বাগত জনাইছোঁ। আজি আমি পঢ়িম হোৱাট ইজ এলঅ'চি। এলঅ'চিৰ ফুল মিনিংটো হৈছে লাইন অফ কণ্ট্ৰল। অ'কে, এতিয়া তোমালোকৰ মাজত এটা কনফিউজ থাকে যে লাইন অফ কণ্ট্ৰল আৰু আমাৰ ইণ্ডিয়া পাকিস্তানৰ মাজৰ যেডাল ইণ্টাৰনেশ্যনেল বৰ্ডাৰ আছে সেইডাল একেই নে বেলেগ। চ' ইয়াৰ বিষয়ে আমি চমুকৈ এটা ধাৰণা ল'ম। গতিকে আহা, আমি বেছি দেৰি নকৰোঁ, আগবাঢ়ো। আজি আমাৰ যি আলোচনা আছে যে হোৱাট ইজ এলঅ'চি। এটা এলঅ'চি জনাৰ আগতে আমি কি জানিব লাগিব, এলঅ'চিৰ যিটো হিষ্ট্ৰি বেকগ্ৰাউণ্ড, যে আমাৰ ইণ্ডিয়া আৰু পাকিস্তান কেতিয়া ইণ্ডিপেণ্ডেণ্ট হৈছিলে 1947ত। তেতিয়া ইণ্ডিয়া পাকিস্তান যেতিয়া পাৰ্টিশ্যন হ'ল, চ' লগালগ তাৰ এজন ৰজা আছিলে, নামটো আছিলে মহাৰাজা হৰি সিং। যে মহাৰাজা হৰি সিঙে কি ক'লে, তেওঁ জম্মু কাশ্মীৰৰ ৰজা আছিলে। তেওঁ কনফিউজ হৈ আছিলে যে জম্মু কাশ্মীৰখন তাৰ লগত দিব, পাকিস্তানৰ লগত দিব নে ইণ্ডিয়াৰ লগত দিব। যে জম্মু কাশ্মীৰৰ এটা পাৰ্টত মুছলিম পপুলেশ্যন বহুত বেছি আছিলে। যেতিয়া তেওঁ কনফিউজ হৈ গ'ল, চ' তেতিয়া ইতিমধ্যে দুখন নিউলি কাণ্ট্ৰি পাৰ্টিশ্যন হৈ গ'ল। তেতিয়া পাকিস্তান আৰ্মীয়ে কি কৰিলে, জম্মু কাশ্মীৰত সোমাই দিলে। পাকিস্তান আৰ্মী যদি আমাৰ হ'ল, চ' ইয়াৰ পৰা অলপ পাকিস্তান আৰ্মী এফালে সোমাই দিলে জম্মু কাশ্মীৰলৈ। হ'ল, তেওঁ সোমাই দিয়াৰ লগে লগে এই মহাৰাজা হৰি সিঙে কি কৰিলে, ইণ্ডিয়াৰ লগত, ইণ্ডিয়ান গভৰ্ণমেণ্টৰ লগত গোটেই জম্মু কাশ্মীৰৰ যি শাসনভাৰ সেইটো দি দিলে। তো সেই কথাটো কি হ'ল, পাকিস্তানে মানিব পৰা নাছিলে। আৰু জম্মু কাশ্মীৰৰ এই মহাৰাজা হৰি সিঙে ইণ্ডিয়াৰ লগত এটা এগ্ৰিমেণ্ট কৰিলে, ডকুমেণ্ট ছাইন কৰিলে, তাৰ নামটো আছিলে ইনষ্ট্ৰুমেণ্ট এছ'চিয়েশ্যন। চ' ইয়াৰ জৰিয়তে কি কৰিলে, গোটেই জম্মু কাশ্মীৰৰ শাসনভাৰ পাকজৰীডাল ইণ্ডিয়ান গভৰ্ণমেণ্টক দি দিলে। কিন্তু আমাৰ পাকিস্তানে কি কৰিলে, সেই কথাটো মানিব পৰা নাই। হ'ল, 26 অক্টোবৰত সেই ইনষ্ট্ৰুমেণ্ট এছ'চিয়েশ্যনখন ছাইন কৰিলে। পাকিস্তানে কিন্তু ক'লে যে তেনেকুৱা কোনো ধৰণৰ ডকুমেণ্ট আমি নামানো আৰু জম্মু কাশ্মীৰখন আমাৰ এটা ইণ্ডিকেল বাৰ্থ হয়। চ' 26 অক্টোবৰত ইনষ্ট্ৰুমেণ্ট এছ'চিয়েশ্যন কৰিলে। ইফালে 22 অক্টোবৰত অলৰেডি ইণ্ডিয়া পাকিস্তানৰ মাজত, ইণ্ডিয়া পাকিস্তানৰ মাজত এখন ৱাৰ অলৰেডি ষ্টাৰ্ট হৈ গ'ল। সেই ৱাৰখন চলি থকাৰ মাজতেই যেতিয়া ইনষ্ট্ৰুমেণ্ট এছ'চিয়েশ্যন ছাইন কৰি দিলে, তেতিয়া আৰু জ্বলি গ'ল পাকিস্তান। জ্বলি যোৱাৰ লগে লগে যিখন 22 অক্টোবৰ 1947ত ৱাৰ ষ্টাৰ্ট হৈ গ'ল, 22 অক্টোবৰ, সেই ৱাৰখন আৰু অধিক কি হৈ গ'ল, জ্বলি উঠিলে। জ্বলাই উঠিয়াৰ পিছত অলমষ্ট 1 ইয়াৰ, 22 অক্টোবৰ 1947ৰ পৰা 31 অক্টোবৰ 1948লৈকে সেই দুখন নতুন স্বাধীন দেশ যুদ্ধ মিলিত হ'ল। মিলিত হৈ পেলাই তেওঁলোকে 1 বছৰ যুদ্ধ কৰিলে আৰু যুদ্ধ কৰাৰ পিছত শেষত 31 অক্টোবৰ 1948ত তেওঁলোকে আহি পেলাই এডাল লাইনত কৰিলে। এফালৰ পৰা পাকিস্তান আৰ্মী আহিল, এফালৰ পৰা ইণ্ডিয়ান আৰ্মী বা ইণ্ডিয়ান গভৰ্ণমেণ্ট মানুহ গ'ল। গৈ এই লাইনডালত কি কৰিলে, তেওঁলোকে যুদ্ধ বিৰতি ঘোষণা কৰিলে। যুদ্ধ বিৰতি মানে আজিৰ পৰা কোনো ধৰণৰ যুদ্ধ আমি নালাগো। চ' চিজ ফায়াৰ হ'ল আৰু সেই লাইনডালৰ কি কৰা হয়, চিজ ফায়াৰ। আৰু চিজ ফায়াৰ লাইনডালকে পিছলৈ কি বুলি জনা গ'ল, লাইন অফ কণ্ট্ৰল। কেতিয়া জনা হ'ল, কেনেকৈ হ'ল, সেই কথাটো মই পিছত ক'ম। তোমালোকৰ এটা কনফিউজ থাকে যে ইণ্ডিয়া আৰু পাকিস্তানৰ মাজৰ যিডাল ইণ্টাৰনেশ্যনেল বৰ্ডাৰ হয় সেইডাল কোনডাল, সেইডাল লাইন অফ কণ্ট্ৰল নে বেলেগ কিবা আছে। চ' এটা তোমালোক কনফিউজ দূৰ কৰি লোৱা, যে ইণ্ডিয়া আৰু পাকিস্তানৰ মাজত যিডাল ইণ্টাৰনেশ্যনেল বৰ্ডাৰ আছে সেইডালক কোৱা হয় ৰেড ক্লিফ লাইন। আৰু এই লাইনডাল কোনে টানিছিল বা কোনে নিৰ্ধাৰণ কৰিছিল, ছাৰ চাইৰিল ৰেডক্লিফে 1947ত ডিউৰিং পাৰ্টিশ্যন, যেতিয়া পৃথকৰ লগালগ এডাল টানি দিলে। চ' এলঅ'চিডাল কি হয়, এলঅ'চিডাল কিন্তু ৰেডক্লিফ লাইনৰ সৈতে একে নহয়, যে এলঅ'চিডাল আমাৰ ৱৰ্ল্ডত ইণ্ডিয়া পাকিস্তানৰ ইণ্টাৰনেশ্যনেল বৰ্ডাৰ বুলি ধৰা নহয়। গতিকে এলঅ'চিডালনো কি হয় তেতিয়াহ'লে, যদি ইণ্টাৰনেশ্যনেল বৰ্ডাৰ নহয় তেতিয়া এলঅ'চিডাল হয়। চ' এলঅ'চিডাল কি হয় আমি পঢ়িম। এলঅ'চিডাল এডাল লাইন হয় যিডাল ইণ্ডিয়ান আৰ্মি আৰু পাকিস্তান আৰ্মীয়ে নিজৰ কণ্ট্ৰলত ৰাখে, মানে তেওঁলোকে এডাল সীমা নিৰ্ধাৰণ কৰি লৈছে। ধৰি লওক এই সীমাডালে এডাল সীমা নিৰ্ধাৰণ কৰি লৈছে, পাকিস্তান আৰ্মী এডাল পাৰ নহয় আৰু ইণ্ডিয়ান আৰ্মী এডাল পাৰ নহয়। হ'ল, চ' এইডাল হৈছে এলঅ'চি, লাইন অফ কণ্ট্ৰল। এডাল কণ্ট্ৰল ইণ্টাৰনেশ্যনেল ৰেকগনাইজ প্ৰাপ্তি হোৱা নাই। চ' সেইকাৰণে মই লিখিছোঁ যে এই লাইন ডাজ নট কনষ্টিটিউট এ লিগেলি ৰেকগনাইজ ইণ্টাৰনেশ্যনেল বাউণ্ডেৰী। অ'কে,
এটা প্ৰথমতে তাৰ নাম আছিলে চিজ ফায়াৰ লাইন। পিছত যেতিয়া 1972ত এটা এগ্ৰিমেণ্ট হ'ল, চিমলা এগ্ৰিমেণ্ট। সেই চিমলা এগ্ৰিমেণ্টৰ পিছতে চিজ ফায়াৰ লাইনডালক কি বুলি কোৱা হ'ল, লাইন অফ কণ্ট্ৰল বুলি কোৱা হ'ল। এতিয়া 1972ত কি হৈছিলে, 1972ত আৰু এটা ঘটনা হৈছিল, কি হৈছিলে, বাংলাদেশ ফৰ্ম হৈছিলে। এতিয়া চোৱা, লাইন অফ কণ্ট্ৰলডাল আমাৰ ভাৰতৰ কোনখিনিতে আছে সেইটো যদি আমি চাবলৈ যাওঁ, এটা সৰু মই চিত্ৰ চাব লাগিব। এই যিডাল লং ৰেড লাইন দেখিছে, এইডাল এইডাল হৈছে লাইন অফ কণ্ট্ৰল। ইয়াত ইণ্ডিয়ান আৰ্মি ক্ৰছ নকৰে, পাকিস্তান আৰ্মিও ক্ৰছ নকৰে। এটা ই আমাৰ, যদিও ইণ্ডিয়াত এই গোটেইখন আমি আঁকো, কিন্তু এইখন অংশ কি বুলি কোৱা হয়, পি অ' কে, মানে পাকিস্তান অকুপাইড কাশ্মীৰ ইংলিছত কয়, অসমীয়াত কয় পাকিস্তান অধিকৃত কাশ্মীৰ। এটা পাকিস্তান অধিকৃত কাশ্মীৰ পি অ' কে দুখন কি আছে, প্ৰভিঞ্চ আছে, প্ৰভিঞ্চ মানে জিলা বুলি ক'ব পৰা, এখন হৈছে আজাদ কাশ্মীৰ আৰু আনখন হৈছে গিলগিট বালটিস্তান। আৰু একেদৰে আমাৰ ভাৰতৰ যিখিনি এই য়েল্ল' অংশ, তাত দুখন আছে, এখন আছে জম্মু কাশ্মীৰ, এখন আছে লাডাখ। এতিয়া জম্মু কাশ্মীৰ আৰু লাডাখ আগতে একেলগে আছিলে, এতিয়া ইয়াত দুভাগ হৈ গ'ল। কেতিয়া দুভাগ কৰিছিলে, 2019ত কি উঠাইছিলে, একদম 370 আৰু আৰ্টিকল 370 আৰু 35A, এই দুটা এক্ট কমপ্লিটলি তাৰপৰা উঠাই দিছিলে, ইৰেডিকেট কৰি পেলাই এই দুখনক, আগতে একেলগত হৈছিলে এতিয়া তাক পৃথক কৰি পেলাই জম্মু কাশ্মীৰখন এখন বেলেগ এখন ইউনিয়ন টেৰিটৰী আৰু লাডাখখন এখন বেলেগ এখন ইউনিয়ন টেৰিটৰী হ'ল। এতিয়া আমাৰ যিটো জানিবলগীয়া কথা ইয়াত, সেইটো হৈছে যে ইয়াত এটা বস্তু আছে, এই নীলা অংশটো দেখিছা, এই নীলা অংশটো কি বুলি কয়, নীলা অংশটো এটা নাম আছে, আপোনালোকে সকলোৱে শুনিয়ে থাকে, সেইটো হৈছে চিয়াচিন গ্লেচিয়াৰ। এই চিয়াচিন গ্লেচিয়াৰটো কি হৈছে জানানে, সেইটো হৈছে ডেডলিয়েষ্ট বেটেল ফিল্ড, গোটেই ৱৰ্ল্ডৰ হৈছে ডেডলিয়েষ্ট বেটেল ফিল্ড। আৰু আমাৰ সৌভাগ্যৰ কথা যে এই চিয়াচিন গ্লেচিয়াৰটো আমাৰ ভাৰতৰ আৰ্মীয়ে অধিকৃত কৰিছিলে। কেতিয়া কৰিছিলে, অপাৰেশ্যন মেঘদূত, মেঘদূত। এই অপাৰেশ্যন মেঘদূত হৈছিল কেতিয়া, 19 কেতিয়া হৈছিলে, যে অপাৰেশ্যন মেঘদূত আমাৰ যিটো ইণ্ডিয়ান আৰ্মীয়ে কৰিছিলে সেইটো কেতিয়া হৈছিলে, তোমালোকে কমেণ্ট বক্সত জনাবা, অপাৰেশ্যন মেঘদূত কেতিয়া হৈছিলে। যে এই অপাৰেশ্যন মেঘদূতৰ পিছতেই কি কৰিছিলে, আমাৰ ইণ্ডিয়ান আৰ্মীয়ে তাক চিয়াচেন গ্লেচিয়াৰটো মানে কবজা কৰি লৈছিলে। আৰু চিয়াচেন গ্লেচিয়াৰটো ইণ্ডিয়ান আৰ্মী থকাৰ কাৰণে আমাৰ ইণ্ডিয়ান আৰ্মীয়ে পাকিস্তান আৰু চাইনা দুয়োখন দেশকে খুব ধুনীয়াকৈ একদম প্ৰত্যক্ষ কৰি থাকিব পাৰে, মানে ওপৰৰ পৰা চাই থাকিব পাৰে। বিকজ এইটো হাইট কিমান জানা, 6000 মিটাৰত আছে। তোমালোকৰ পাৰ্চন মেগনেটটো চাবা, আৰু যদি নোৱাৰা মই একদম ভিডিঅ'টোৰ শেষত কৈ দিম যে কিমান চনত হৈছিলে। চ' 6000 মিটাৰৰ ওপৰত আছে চিয়াচেন গ্লেচিয়াৰ, আৰু চিয়াচেন গ্লেচিয়াৰটো আমাৰ ইণ্ডিয়ান আৰ্মীৰ খোজাত আছে, আৰু ইয়াৰ পৰা ইণ্ডিয়ান আৰ্মীয়ে দুয়োখন দেশক সমানে চাই থাকিব পাৰে। আৰু মাজে মাজে এই চিয়াচেন গ্লেচিয়াৰটোৰ কাৰণে চাইনা আৰু পাকিস্তান দুয়োখন দেশে আমাৰ ভাৰতবৰ্ষৰ লগত কিছুমান কনফ্লিক্টত মিলিত হৈ থাকে। ঠিক আছে, এতিয়া তোমালোকে বুজি পালা যে ৰেডক্লিফ লাইন কোনডালক কোৱা হয়, যে ৰেডক্লিফ লাইন আৰু চৰি আৰু এল অ' চি লাইন অফ কণ্ট্ৰল দুইটালৈকে নহয়। এতিয়া চোৱা, যেতিয়া পাকিস্তান আৰু ইণ্ডিয়া ইণ্ডিপেণ্ডেণ্ট হ'ল, ফাৰ্ষ্ট ৱাৰখন হৈছিলে, ৱাৰখনৰ বিষয়ে মই লাহেকৈ সৰুতে কৈ দিম, ফাৰ্ষ্ট ৱাৰখন হৈছিলে 1947, যিখনত যুদ্ধ বিৰতি চিজ ফায়াৰ হ'ল 1948 হ'ল। দেন পাকিস্তানে মাজে মাজে কি কৰিলে, এই চিজ ফায়াৰ লাইনডাল ভংগ কৰিলে, যুদ্ধ বিৰতি ভংগ কৰি পেলাই তেওঁলোকে 1960ত আকৌ এখন যুদ্ধ মিলিত হ'ল। আৰু এই যুদ্ধখনৰ যিটো অপাৰেশ্যন আছিলে, তেওঁলোকে নাম দিছিলে অপাৰেশ্যন জিব্ৰাল্টাৰ। এইখনত এই যুদ্ধখনতো সম্পূৰ্ণভাৱে 1965লৈকে চলিলে আৰু সম্পূৰ্ণভাৱে পাকিস্তান পৰাজিত হ'ল। আৰু এই যুদ্ধত পৰাজিত হৈ পাকিস্তানে গোটেই ৱৰ্ল্ডৰ লাজ পালে। কিয় লাজ পালে, প্ৰথম কথাটো তেওঁলোকে এখন নিজে ক্ৰিয়েট কৰা এটা অপাৰেশ্যন সম্পূৰ্ণভাৱে বিফল হ'ল, আৰু দুই নম্বৰতে তেওঁলোকে জম্মু কাশ্মীৰখনো কি কৰিব নোৱাৰে, অধিকৃত কৰিব নোৱাৰে। আৰু শেষত 1971ত যিটো বাংলাদেশ ফৰ্ম হৈছিলে, তেতিয়াও পাকিস্তানৰ লগত তেওঁলোকে যুদ্ধ মিলিত হৈছিলে, কিন্তু সেইবাৰো শেষত তেওঁলোকে চিমলা এগ্ৰিমেণ্ট কৰি পেলাই এই যুদ্ধ বিৰতি যিডাল লাইন, চিজ ফায়াৰ লাইনডালক এল অ' চি নামেৰে নামকৰণ কৰিলে। আৰু এল অ' চিত তেওঁলোকে যেতিয়া
মানে ডিল কৰিলে, সেইটো কৰিলে যে এলঅ'চিৰ ওপৰত বিশ্বৰ কোনো দেশে ওপৰুৱাকৈ বা বাহিৰৰ ফালৰ পৰা মাত মাতিব নোৱাৰিব। গতিকে তিনিখন যুদ্ধ ইতিমধ্যে, কাৰ্গিল খণ্ডৰ পিছত মই এলঅ'চিৰ আগৰ যুদ্ধখিনিৰ কথা কৈ আছোঁ, কাৰ্গিল চাৰ্গিল এইবোৰ পিছত আহিছিলে, মই এলঅ'চিৰ আগৰ যুদ্ধখিনিৰ কথা কৈছোঁ। এটা এলঅ'চি মাজে মাজে ভংগ হৈ থাকে যদিও এইটো এটা বহুত ডাঙৰ কনফ্লিক্ট ছাবজেক্ট হয়। চ' এটা তোমালোকৰ একদম মনত থকা, যেতিয়া যুদ্ধ বিৰতি ভংগ কৰিছিলে পাকিস্তানে উৰি এটেক 2016 হৈছিলে, হ'ল তাৰপিছতে ভাৰতবৰ্ষই এয়াৰ ষ্ট্ৰাইক কৰিছিলে আৰু প্ৰথমবাৰৰ কাৰণে ভাৰতবৰ্ষই গৈ পেলাই তেওঁলোকৰ নিজৰ মাটিতে কি কৰিছিলে, যিখিনি মিলিটেণ্ট মানে সন্ত্ৰাসবাদী তেওঁলোকৰ যিবিলাক ঘাটি আছে সেইবিলাক ধ্বংস কৰি পেলাইছিলে। আৰু তাৰপিছত তোমালোকে মনত আছেই চাগে 2019 যিটো হৈছিলে পুলৱামা, এখন CRPFৰ বাহন সম্পূৰ্ণৰূপে আত্মঘাতী বোমাৰ জৰিয়তে বিস্ফোৰণ কৰা হৈছিলে, 2019 হৈছিলে। আমাৰ ভাৰতবৰ্ষৰ সৈনিক CRPF জোৱান তাত নিহত হৈছিলে আৰু তাৰপিছত কি কৰিছিলে, বালাকোট এটেক কৰিছিলে। কোনে কৰিছিলে এইটো? ইণ্ডিয়াই কৰিছিলে, এইটো এয়াৰ ষ্ট্ৰাইক আছিলে এটা। চ' ইণ্ডিয়া আৰু পাকিস্তানৰ মাজত এই কনফ্লিক্টবিলাক কেতিয়াও শেষ নহয়, সেইটো গোটেই জীৱনভৰ ধৰি চলিয়ে থাকিব। গতিকে এইটো আছিলে এলঅ'চিৰ ওপৰত আমাৰ সৰু চেপ্টাৰ। গতিকে মই তোমালোকক কৈছিলোঁ যে যিটো অপাৰেশ্যন মেঘদূত, অপাৰেশ্যন মেঘদূতটো কেতিয়া হৈছিলে মই কৈ দিম। অপাৰেশ্যন মেঘদূতটো জৰিয়তে আমাৰ ভাৰতবৰ্ষৰ সৈনিকে চিয়াচিন গ্লেচিয়াৰত গৈ পেলাই কব্জা কৰিছিলে। অপাৰেশ্যন মেঘদূতটো হৈছিলে 1984 13 এপ্ৰিল, মনত ৰাখিবে। অপাৰেশ্যন মেঘদূত 13 এপ্ৰিল 1984 হ'ল, ইয়াৰ জৰিয়তে চিয়াচিন গ্লেচিয়াৰে কব্জা কৰিছিল। গতিকে এলঅ'চিৰ ওপৰত মোৰ আজিৰ লেকচাৰটো ইমানতে অন্ত পৰিছে। মই চমুকৈ তোমালোকক এলঅ'চিটো কি হয়, এলঅ'চি আৰু যে প্লেন বেলেগ বেলেগ সেই বিষয়ে ক'লোঁ। গতিকে নেক্সট মই তোমালোকৰ কাৰণে এনেকুৱা ধৰণৰ ভিডিঅ' লৈ আহিম। গতিকে আজিলৈ মোৰ লাষ্ট ইমানতে সামৰণি মাৰিছোঁ। তোমালোকে ধন্যবাদ, থেংক ইউ।